বিহাৰৰ পৰাই গ্ৰেপ্তাৰ কৰা হৈছে ভাতৃ অমলান বৰাক আৰু বিহাৰৰ পৰাই যেতিয়া নেপাল হৈ পলায়ন কৰা আৰক্ষীয়ে সন্দেহ কৰিছে নিশ্চিতভাৱে ভাতৃয়ে সহায় কৰিছিল হয় আৰক্ষীয়ে এই সন্দেহটোৰ গ্ৰেপ্তাৰ কৰিছে যেতিয়া টার্কিকৰ মোবাইল অমলানৰ জিম্মাৰ পৰা উদ্ধাৰ হোৱাৰ কথা ইতিমধ্যে আৰক্ষী তত্ত্বত প্ৰকাশ হৈছে বৰ্তমানলৈকে যদি নিশ্চিতভাৱে যদি প্ৰকাশ কৰা হোৱা নাই কিন্তু তেওঁৰ পৰা যিটো মোবাইল জব্দ কৰা হৈছে দুটাকৈ এটা মোবাইল টার্কিক বৰাৰ বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে অধিক সুতপোচাৰ পাছতে পোহৰলৈ আহিব প্ৰকৃততে সেইটো টার্কিক বৰাৰ ব্যৱহাৰ কৰা মোবাইল নে অমলানৰ মোবাইল কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে প্ৰকাশ কৰা অনুসৰি টার্কিকক পলাই যোৱাত আত্মগোপন কৰাৰ ভাতৃ অমলান বৰাই পূৰ্ণ সহযোগিতা আগবঢ়াইছিল যাৰ সূত্ৰ খেদি পম খেদি তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে বিহাৰৰ পৰা আৰু গুৱাহাটীলৈ আনি থকা হৈছে হয়তো গুৱাহাটীত প্ৰথম জেৰা চলাব সুমি টার্কিকৰ সন্ধানত অমলানক লৈ হয়তো অভিযান চলাব পাৰে এছ টি এফ আৰু যিটো এছ আই টি দল গঠন কৰি দিছে চি আই ডিৰ আৰু তাৰ পাছত তেওঁক ডিব্ৰুগড় সদৰ থানালৈ আনিব যিহেতু সদৰ থানাত পঞ্জীভূত গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে ডিব্ৰুগড়ৰ আদালতত হাজিৰ কৰোৱা হ'ব টার্কিকৰ ভাতৃ অমলানক আৰু তেওঁকো জিম্মাত লোৱাৰ সম্ভাৱনা আছে এই মুহূৰ্তলৈকে কিন্তু তদন্ত অব্যাহত আছে আৰু অমলান সন্দৰ্ভত নিশ্চিত তথ্য প্ৰকাশ কৰা হোৱা নাই যদিও কিন্তু প্ৰত্যক্ষভাৱে সুমি আৰু টার্কিক আত্মগোপনত অমলান জড়িত থকাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে মেদিনী দুজন সহযোগীকো ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছিল কালিৰ দিনটো দেখিবলৈ পোৱা গৈছিল যি সহযোগীয়ে ঘৰত আশ্ৰয় লৈ আছিলে টার্কিক সুমিয়ে সহায় কৰিছিল পলাই যোৱাত তেওঁলোকৰ পৰা কিবা তথ্য আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে নেকি সুৰজ হয় দুয়োজনকে ইতিমধ্যে বোকাখাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আনি ডিব্ৰুগড় আৰক্ষীক কালি হস্তান্তৰ কৰিছিল আজি দুয়োজনকে আদালতত হাজিৰ কৰাৰ সম্ভাৱনা আছে যিহেতু দুয়োজনকে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে জেৰা চলাইছে কেনেদৰে তেওঁলোকক আত্মগোপনত সহায় কৰিছিল আৰু কলৈ পলুৱাই পঠাইছিল সবিশেষ তথ্য আৰক্ষীয়ে প্ৰকাশ কৰা নাই যদিও তেওঁলোকৰ পৰা যথেষ্ট তথ্য লাভ কৰা বুলি জানিব পৰা গৈছে জেৰা অব্যাহত ৰাখিছে আজি আদালতত হাজিৰ কৰাই পুনৰ জিম্মাত লোৱাৰ সম্ভাৱনা আছে দুয়োজন বৰ্তমান সদৰ থানাৰ লকআপৰ আলহী আৰু দুয়োজনৰ জেৰা অব্যাহত আছে আৰু এই ঘটনাত জড়িত থকা আৰু লোক জড়িত থকাৰ গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে যিহেতু মহানগৰত গুৱাহাটী মহানগৰীতো কেইবাজনৰো লোকৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে যিসকলে সুমি আৰু টার্কিকক আত্মগোপন কৰা আৰু পলাই যোৱাত সহায় কৰিছিল আৰু সকলো লোককে জিম্মাত ল'ব বুলি ইতিমধ্যে আৰক্ষীয়ে ঘোষণা কৰি থৈছিল এতিয়ালৈকে তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে আত্মগোপন কৰাত সহায় কৰাৰ আৰু সুমি টার্কিক গ্ৰেপ্তাৰ হোৱাৰ পাছতো যদি তথ্য পোহৰলৈ আহে কোনো লোকে পলাই যোৱাত বা আত্মগোপন কৰাত সহায় কৰিছিল সেই লোকসকলো পৰৱৰ্তী সময়তো ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব বুলি ইতিমধ্যে প্ৰকাশ কৰিছে এটা হাই প্ৰফাইল কেছ সমগ্ৰ ৰাজ্য জোকাৰি যোৱা কেছ আৰু অপৰাধীক ৰক্ষণাবেক্ষণ দিয়াৰ অপৰাধত তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে আৰু দুয়োজনকে বৰ্তমান সদৰ থানাত জেৰা চলাই থকা হৈছে মেদিনী হয় সুৰজ আপোনাক ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ টার্কিক বৰা ভাতৃ অমলান বৰাক গ্ৰেপ্তাৰ কৰা হৈছে মুজাফৰপুৰ বিহাৰৰ মুজাফৰপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আৰু মুজাফৰপুৰৰ পৰা নেপালৰ যি সীমান্ত আছে সেই সীমান্তলৈ মাত্ৰ 100 কিলোমিটাৰ দূৰত্ব গতিকে আৰক্ষীয়ে সন্দেহ কৰিছে যে বিহাৰ হৈ নেপাললৈ ইতিমধ্যে পলায়ন কৰিছে সুমি টার্কিকে আৰু আৰক্ষীৰ তদন্ত অব্যাহত আছে এই সন্দৰ্ভত ক্ষিপ্ৰগতিত তদন্ত চলা দেখিবলৈ পোৱা গৈছে এছ আই টিয়ে সমস্ত দায়িত্ব লৈছে আৰু কালিৰ দিনটোতে এছ আই টিয়ে দায়িত্ব লোৱা দেখিবলৈ পোৱা গৈছিল আৰু পাঁচজন এতিয়ালৈকে পাঁচজনক আৰক্ষীয়ে নিজৰ জিম্মাত লৈছে সোধা পোছা চলি আছে পৰৱৰ্তী সময়ত আৰু তথ্য অধিক পোহৰলৈ আহিব